টেঙানী অঞ্চলৰ ৰাইজে প্ৰায় 50-55 বছৰে ভুগি অহা দুৰ্দশাৰ কথা। সেই বিশেষ অঞ্চলটো হৈছে গোলাঘাট জিলাৰ ধনশিৰি মহকুমাৰ অন্তৰ্গত টেঙানী, য'ত এখন দলং নোহোৱাৰ বাবে অঞ্চলটোৰ ছাত্ৰ ছাত্ৰীকে আদি কৰি কৃষক ৰাইজে যাতায়াতৰ বাবে জীয়াটো ভুগি আহিছে। এই নুগুৰা গোলাঘাট সমষ্টি আৰু সৰুপথাৰ সমষ্টিৰ মাজৰ টেঙানীৰ লগত যদি সংযোগ হয়, এখন দলঙেৰে যদি সংযোগ হয়, আমি গোলাঘাটবাসী হিচাপেও খুবেই সুখী হ'ম। মোৰ ঘৰ গোলাঘাট সমষ্টিত পৰে, এই কাষৰে এই সমষ্টি ইটো পাৰে কাষৰ গাঁওখনত। আপোনালোকৰ মানে দলংখন হ'লে আপোনালোকো সুবিধা? আমি বহু ক্ষেত্ৰত সুখী হ'ম, কাৰণ এই পাৱাৰৰ লগত আমাৰ সদায় সম্পৰ্ক, খেতি বাতিৰ পৰা আদি কৰি এই মানুহখিনিৰ লগত আত্মীয় সম্পৰ্ক। কিন্তু যদি দলংখন হৈ উঠে, এই পাৱাৰৰ ছাত্ৰ ছাত্ৰীৰ পৰা আদি কৰি চিকিৎসা সংক্ৰান্তীয়, বিদ্যালয় সংক্ৰান্তীয় সকলো ক্ষেত্ৰতে আমাৰ সুবিধা হৈ উঠিব। এই দল এই নদীখনৰ ওপৰত এখন স্থায়ী দলং নোহোৱাটো আমাৰ কাৰণে বৰ দুৰ্ভাগ্যজনক, আৰু মানে অসুবিধা সীমা নাই। গতিকে আমাক এখন স্থায়ী দলং, আমি বিধায়ক মহোদয়ে যিমান পাৰে সোনকালে তেখেতে যদি কৰি দিয়ে, তেখেতৰ ওচৰত আমাক সম্পূৰ্ণ ধনশিৰি মহকুমাৰ লগতে টেঙানীবাসী ৰাইজৰ তেখেতৰ ওচৰত চিৰঋণী হৈ থাকিব। এইখিনিয়ে আমাৰ তেখেতৰ ওচৰত অনুৰোধ তেখেতৰ ওচৰত দলংখন। কিমান বছৰ দাবী আছিলে আপোনাৰ? এইটো আমাৰ আজি বহুত বছৰ দাবী ৰাইজেও, আজি 40 বছৰ দিন, ন্যূনতম 40 বছৰ দিন ইয়াৰ দুৰ্ভোগ ভুগিছে। গতিকে 40 বছৰীয়া 50 বছৰীয়া এটা যদি সমস্যা সমাধান হয়, মানুহ নথৈ। আৰু লগতে মই এটা আৰু এটা কথা কওঁ, এই দলংখন যদি হয়, ইপাৰ সিপাৰ সকলো ৰাইজৰ সহযোগিতা থাকিব ইয়াত। আৰু কাৰণ যিটো মানে যিটো গোলাঘাট পাৰটোত যথেষ্ট ম্যাদী মাটি থকা ৰাস্তা পৰে যাব, গতিকে তাতো আমাৰ স্থানীয় ৰাইজে, সামগ্ৰী কালুদানৰ ৰাইজে ইয়াত মাটি দিয়াত তেখেতসকলৰ আপত্তি কুণ্ঠাবোধ নকৰে। তেখেতসকলে এই ৰাস্তাটোৰ কাৰণে মাটি তেখেতসকলে দিব। এইখিনি সেই অঞ্চলৰ ৰাইজে জানিবলৈ দিয়ে যে টেঙানীৰ পৰা বাহিৰৰ অঞ্চললৈ যাবলৈ বৰ্তমান থকা বাঁহৰ ভঙা দলংখনেৰে বিপদসংকুলভাৱে অহা যোৱা কৰিব লগা হৈছে। অঞ্চলটোত উৎপাদিত কেঁচা সামগ্ৰীসমূহ বজাৰত বিক্ৰী কৰিবৰ বাবে যাবলৈও বহুতো অসুবিধাৰ সন্মুখীন হ'ব লগা হৈছে। ৰাইজে স্থানীয় বিধায়কগৰাকীক অতি সোনকালে এখন পকী দলং নিৰ্মাণ কৰি দিবলৈ আহ্বান জনায়। দলংখন হোৱাটো আমি কামনা কৰোঁ, আৰু দলংখন হ'লে টেঙানী ৰাইজৰতো সুবিধাটো হ'বই দিয়া, লগতে ইপাৰৰ ৰাইজৰো সুবিধা হ'ব। মানে টেঙানীৰ পৰা বহুত সমস্যা হয়, ছাত্ৰ ছাত্ৰী হওক বেমাৰীয়ে হওক নিবৰ কাৰণে, মানে কিমান অসুবিধা হয় টেঙানী? সেইটো আৰু বাৰিষা ক'বলগীয়া নাই আৰু, মানে ইমান অসুবিধা, মানে বাৰিষা 4-5 মাহমান একেবাৰে মানে পানীৰ কাৰণে বহুত দিগদাৰ হয়। আৰু এতিয়া গোটেই কলেজ, স্কুল, হাই ছেকেণ্ডেৰী, হস্পিটেল সব তাতে আছে, এইপিনে হ'লে পায়গৈ। ইফালে গোলাঘাটলৈ 10 কিলোমিটাৰ। আপুনি গোলাঘাট সমষ্টি হিচাপে সৰুপথাৰ সমষ্টিৰ যিটো দলংখন হ'ব, মানে সেইটো কি অনুৰোধ কৰিব আপুনি গোলাঘাট সমষ্টি হিচাপে? মই দলংখন হোৱাটো কামনা কৰোঁ, অনুৰোধ আৰু জনাইছোঁ আৰু, ধৰক মানে তেখেতক আৰু শুনি পাইছোঁ, যেতিয়া তেখেতক ভাল পাইছোঁ, তেখেতে দলংখন আনক হওক, সেইটোৱে আমি কামনা কৰোঁ। সৰুপথাৰ পৰা বাবতি ফুকনৰ ৰিপৰ্ট, নিউজ নেক্সট। ইমেক্স বিউটি একাডেমি, নাম্বার 1 ইনস্টিটিউট ইন ইন্ডিয়া, 4,000+ ব্রাঞ্চেস ইন এন্টায়ার ইন্ডিয়া, ISO সার্টিফাইড অর্গানাইজেশন, গভর্নমেন্ট অফ ইন্ডিয়া, মিনিস্ট্রি অফ HRD এফিলিয়েটেড, স্পেশালি ফর ফাইন্যান্সিয়াল উইক এন্ড রুরাল এরিয়ার স্টুডেন্টস, 100% জব গ্যারান্টি ফর গভর্নমেন্ট এন্ড প্রাইভেট কোম্পানিজ এট ভেরি লো কস্ট, টাইমিংস ডিপেন্ডস অন স্টুডেন্টস, হাই কোয়ালিফাইড professional trainer, food and accommodation available, training will be own salon or professional salon. For details please call 9854052622 or visit Emax Beauty Academy, KD Guest House, first floor, opposite HDFC Bank, Hatigaon Main Road.